নমস্কার, স্বাগতম জানাইছো আন এটা ভিডিওলৈ। আজি এনেকুৱা এটা মানে দৃশ্য আপোনালোকক দেখুৱাবলৈ বুলি আৰম্ভ কৰিব লৈছোঁ, মানে এখন শ্বৰ্ট ফিল্ম কৰিম বুলি সাজু হৈছোঁ। আৰু আহিলে মানে যিসকলে ইয়াত মানে শ্বৰ্ট কৰিব আহি বহি আছে আৰু আহিব বাকী আছে, আপোনালোকক দেখুৱাইছোঁ। এজন তেওঁলোকক দেখাইছোঁ, ৰ'ব দেই। এইয়া তেওঁলোক বহি আছে আৰু তেওঁলোকৰ লগত কথা পাতিম আপোনালোকক বুলি। লৰালৰি হৈছে, পুৰা মানে ৰেডি হৈ আছে, চাওকচোন। আমাৰ মেইন মানুহজন এজন ডাইৰেক্টৰ বুলি ক'ব লাগিব, আমাৰ গুৰু বুলি ক'ব লাগিব, মানে দিচাং দেউৰী। কাম আৰম্ভ কৰিবলৈ লৈছোঁ আজি। খুব ধুনীয়া এখন শ্বৰ্ট ফিল্ম, আৰু শ্বৰ্ট ফিল্মখনৰ নাম আমি আজি নামাকৰণ কৰা নাই, কিন্তু কৰিলোঁ অলপ। কৰি লৈ কিনে চাই কিনে নামটো নামাকৰণ কৰিম, কি নাম দিয়া হ'ব শ্বৰ্ট ফিল্মখনৰ নাম। আৰু বৌয়ে কিন্তু খুব ধুনীয়া এক্টিং কৰে দেই, আৰু বৌয়ে আমাৰ শ্বুটিঙৰ আঁৰত কি কি হয় বৌয়ে দেখাই থাকিব, আপোনালোকে চাই থাকিব। আৰু যিসকলে এতিয়া বৌ মামনি বৰা ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই, ছাবস্ক্ৰাইব কৰি লওক, আৰু ছাবস্ক্ৰাইব কৰি অল কৰি দিয়ক। পৰা ধামাকা ধামাকা ভিডিঅ' বনাই থাকিব, চাই থাকিব আপোনালোকে। আৰু এইকেইজন কোন কোন হ'ব তুমি কৈ দিয়া, কৈ দিয়া মানে সেইটো এখন শ্বৰ্ট ফিল্মত গম পাব, বাকী পৰিচয়টো আপুনি দিলে ভাল হ'ব। সেইটো হয় হয়। আৰু তুমি এইবাৰ প্ৰথম কৰিবা ন? হয়, মই প্ৰথম কৰিম। কেনেকুৱা লাগিছে এনে মনটো কৰিম বুলি, মানে অনুভৱটো কেনেকুৱা হৈছে? মোৰ এতিয়া খুবেই অনুভৱটো ভাল লাগিছে, মানে এতিয়া নতুন এটা কৰিম নহয়, কিবা এটা এক্সাইটেড হৈ আছো মই, মানে বহুত ভাল লাগিছে ন? খুব ভালকৈ কৰিবা আৰু সকলোৱে চাব বুলি ময়ো আশাবাদী। আৰু এজন নমস্কাৰ, মই 40+ এজন ব্যক্তি বৰ্তমান, মহানন্দ ফুকন। মই অৱশ্যে নতুন নহয়, আগতে কৰিছোঁ কিবা কিবি, তথাপিতো আজি পাবলৈ আজি নাজানিছোঁ, ইট উইল ডিপেণ্ড অন গড। আগুৱাই যোৱা তুমিও, তাকে কামনা কৰিলো। আৰু এজন আমাৰ ঘৰৰ গৃহস্থজন, আৰু গৃহস্থজনে বহুত সহায় সহযোগ কৰিছে, তেখেতৰ ছাপোৰ্ট। অঁ, গৃহস্থ মানে মোৰ মানুহজন, আৰু তেখেতৰ ছাপোৰ্ট নোপোৱাহেঁতেন মই কেতিয়াও এইখিনি আগবাঢ়িব নোৱাৰিলোহেঁতেন। তেখেতলৈ বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু আপুনি কিবা ক'ব নেকি, কওকচোন কি আছে? মই এই বিষয় লৈ বৰ এটা মই নাজানো, তথাপিতো মই সহায় সহযোগ কৰি আছোঁ। মানুহগৰাকী যে এনেকুৱা এটা কৰিব লোৱা কাৰণে ভাল লাগিছে নে বেয়া লাগিছে সেইটো কওক। মানুহগৰাকীৰ কাৰণে মই সহায় কৰি আছোঁ। আপোনাক বহুত বহুত ধন্যবাদ জনালো, আৰু সকলোৱে চাব। ৰোল কেমেৰা একচন। নাই হোৱা, চাফা কৰা নহয়, চাফা কৰিবা। এতিয়া আকৌ এটা ৰোল কৰিলোঁ, কৰি গ'লোঁ, আপোনালোকক দেখুৱাবলৈ নহ'ল। এতিয়া আকৌ আৰম্ভ কৰি আছোঁ, এতিয়া ৰাস্তাত কৰিছেগৈ। মুখখন দেখাই দিছোঁ, দেখাই নাই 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 হোৱা চেণ্ট পাই তাক লাগিছে,
Ranjan, tuh ekota nih, bawa laju kok thade. Tuh, amar shooting sebiasa, so aru ya, kalau ini bohiasa mana? Jadi bohiasa, tapi biasa. Mana orang biasa, mana biasa boleh bohia, kanjuli pat mana, kanjuli pat pindi depan mana, jadi ya shooting kiri bo, tapi ya orang. Mau kiri? আমি অ্যাক্টিং এ কইছো এবিলে মই অহংকারী নহয় কিন্তু